নমস্কাৰ সকলোকে আপোনালোকৰ ভালনে ভোগালী বিহুৰ বহুত শুভেচ্ছা আপোনালোক সকলোলৈকে আৰু ভালে কুশলে যেন বিহুটো যায় আপোনালোক সকলোৰে আৰু সকলোৰে ভাল হওক মংগল হওক এই মোৰ কামনা এইফালে মই যাব ওলাইছোঁ হস্পিটেললৈ আৰু লগতে কেইটামান বজাৰো কৰিম এটা জ্বৰ পানী লগা বেছি হৈ গৈছে ইনজেকশ্যন লগাব লাগিব কৈছে আমাৰ বেটা মুখ ফুলাই আছে ইনজেকশ্যন নলগাই হস্পিটেলৰ পৰা আহিলোঁ আৰু বাবুক ব্লাড টেষ্ট কৰিব দিছিলে সেই ব্লাড টেষ্ট কৰাই মেলি দৰৱ পাতি লৈ আহি ঘৰ পালোহি এয়া দেউতাকে কি কৰিছে চাওকচোন আধা টেবলেট গুড়া কৰি 1 গ্লাছ পানীত গুলি দিছে ইমান অকৰা দেউতাকজন নহয় আগে পিছে দৰৱ খুৱাই পোৱা নাই সেইকাৰণে তেওঁ এনেকুৱা কৰি পালে এয়া আমি लोरी देखने जा रही हूँ हम लोग বাবুৰ গা বেয়া কিন্তু ইয়াক তেনেকৈ লৈ যাওঁ ইয়াত লৰি জ্বলাব মানে মকৰ সংক্ৰান্তিত মানে ইয়াত অলপ খৰি চৰি জ্বলাব এয়াই লৰি হয় আৰু এটা মোৰ ফ্ৰেণ্ড আৰু এতিয়া মেৰা বাবু আমাৰ বাবুৰ গা বেয়া ই যাওঁ বুলি কোৱাৰ কাৰণে ওলাইছোঁ ধৰি লৈ গৈছোঁ বিভু আগত গ'ল ঠিক আছে যাওঁ গৈ থাকোঁ দেখাম কেনেকৈ হয় এনেকৈ গছৰ ডাল চাল যোগাৰ কৰি ৰাখিছে আৰু সন্ধিয়া আন্ধাৰ হওঁ সময়তে সকলো আহিলে আৰু এইদৰে জ্বলালে আৰু ইয়াত তেওঁলোকৰ পূজা কৰে ইয়াত এই পাঞ্জাৱীসকলৰ এইটো এটা উৎসৱ হয় ইয়াকে লোহৰী বুলি কয় যেনেকৈ আমাৰ বহাগ বিহু হয় তেওঁলোকৰো বৈশাখী হয় আৰু এই মাঘ বিহুৰ সংক্ৰান্তিটোত তেখেতলোকৰ লোহৰী হয় এনেকৈ জ্বলাই তেওঁলোকে ইয়াত বাদাম আৰু তিলৰ বস্তু দি সেৱা কৰে তাৰপিছত এনেকৈ 3 পাক ঘূৰে এয়া চাওকচোন সকলো আহিছে এফালে লেডিজ আছে আৰু আনফালে তাৰ জুইৰ ওচৰতে জেন্টছবিলাক আছে इधर हमारा लेडीज पार्टी आग जला के बैठी है खा सकते हो स्वीट पोटैटो मुझे बहुत पसंद है मैं खा लेंगी তাতে আকৌ সিহঁতি বোলে মিয়ালু পুৰিছিলে আৰু মই দিনটো ব্ৰত আছিলোঁ কাৰণে সিহঁতে চাহ তাহ খালে মই নাখাওঁ বুলি কোৱাৰ কাৰণে মোক বোলে তুমি মিয়ালু খাব পাৰিবা খোৱা বুলি দিছে আৰু এজনী এফালে কেক কাটিছোঁ বুলি কয় কেক কাটিছে হেপী বাৰ্থডে চিঞৰি বাচ্চাখিনিও ইমান মানে ফূৰ্তি পাইছে সিহঁতিও আহি ওপৰতে কেক কাটিবলগীয়া আহিছে এনেকৈ আমি সকলোৱে মিলিজুলিয়ে থাকোঁ ইজনী আনজনীৰ লগত হাজবেণ্ডবিলাক কেতিয়াবা ডিউটিত অন্য জেগালৈ যাবলগীয়া হয় তেতিয়া ইজনীয়ে সিজনীক বহুত হেল্প কৰে ইয়াত কোনো ভেদভাৱ নাথাকে সিহঁতি ঘৰৰ পৰা দূৰত আছোঁ বুলি সকলো এনেদৰে মিলিজুলি থাকে আজিলৈ আহোঁ মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি আশা থাকিল